যেতিয়া খেতিয়কসকলে ধানখিনি আনিব, ধানখিনি আনিলে মোৰ এটাই অনুৰোধ যাতে ধানখিনি তেখেতসকলে পৰিষ্কাৰ কৰি পেলাই আনে। কাৰণ আমাৰ ইয়াতে এটা নৰ্মছ কিছুমান থাকে, যিখিনি নৰ্মছত মানে ভিতৰত আমি চাই পেলাই ধানখিনি একচেপ্ট কৰোঁ। এতিয়া কথাটো হ'ল যে ধানবিলাকৰ মাজত হয়তো কেতিয়াবা শিলগুটি থাকিব পাৰে, ধানৰ মাজত কেতিয়াবা উপৈনত ধান থাকিব পাৰে, বেয়া ধান থাকিব পাৰে, পানী লাগি ডেমেজ হোৱা ধান থাকিব পাৰে, নহ'লে অপৈনত ধান থাকিব পাৰে, পতান থাকিব পাৰে। তো প্ৰত্যেকটোৰে এটা এটা শতকৰা কিছুমান মানে ধাৰ্য কৰা আছে। যেনেকৈ ধৰক আপোনাৰ ধানৰ যিটো মইশ্চাৰটো, যিটো আৰ্দ্ৰতা বুলি কওঁ আমি, সেই ধানৰ মইশ্চাৰটো যদি আপোনাৰ 17% ওপৰ হৈ যায় তেতিয়াহ'লে আমি ধানটো গ্ৰহণ কৰিব নোৱাৰোঁ। গতিকে 17% তলত যদি ধানটো থাকে তেতিয়াহ'লে আমি ধানটো গ্ৰহণ কৰিব পাৰোঁ। আৰু সেই ধানটো গ্ৰহণ কৰিবলৈ হ'লে, 17% তলত ৰাখিবলৈ হ'লে খেতিয়কসকলে সেই ধানখিনি ভালদৰে শুকুৱাই আনিব লাগিব। আৰু ধানখিনি যদি চাফা কৰিবলৈ তেখেতসকলে বা দিব পাৰে, গতিকে আমি ইয়াৰ পৰা আমি পূৰ্ণ সহযোগিতা আগবঢ়াম। আমি বিচাৰোঁ যাতে ৰঙিয়াসমূহ খেতিয়কসকল ইয়ালৈ আহে, নিজৰ নিজৰ ধানখিনি লৈ আহক আৰু আমি ধানখিনি কিনিব পাৰোঁ, যাৰ পৰা তেখেতসকল মানে উপকৃত হওক। তেখেতে সেইটোৱে মই বিচাৰোঁ যে তেখেতসকলে চাফা ধান আনক আৰু মই মোৰ ফালৰ পৰা পূৰ্ণ সহযোগিতা আগবঢ়াম। ক্ৰয় কৰা কেন্দ্ৰটো আপোনাৰ হিতাৰাত আছে। আপোনাৰ ইয়াত আগতে এটা ধানৰ মিল আছিলে, একদম ৰাস্তাৰ ওচৰতে হয়, ইয়াত বেনাৰ মৰা আছে, কোনো অসুবিধা নাই, মানুহৰ গাড়ী খুব ধুনীয়াকৈ আহি যায়। আৰু এটা কথা হয় যে আগতে মানুহবোৰে কি হৈছিল যে ধান কেতিয়াও এনেকৈ বিক্ৰী কৰি পোৱা নাই, সেইকাৰণে হয়তো কিছু শংকাৰভাৱে মানুহখিনি ইয়ালৈ এতিয়ালৈ অহা নাই। যদিও আমি বহুতখিনি ফাৰ্মাৰ চাৰ্টিফিকেট দিছোঁ, কিন্তু মানুহৰ আমি সেনেকুৱা এটা সহযোগ পোৱা নাই। তো মই আহ্বান কৰিম যে মানুহখিনি আহি ইয়াত ধানটো বিক্ৰী কৰক। আৰু এটা কথা যে আমাৰ খেতিয়কে যেতিয়া ধানটো কাটে তেতিয়া কিছু মানে এডৰা দুডৰা জেগাত ধানটো কেতিয়াবা ৰংটো বেয়া হৈ যায়, তো একেলগে কাটি একেলগে বস্তাত বান্ধি থৈ দিয়ে। তো সেনেকুৱা ধানবোৰ মানে ৰিজেক্ট হোৱা চান্স এটা থাকে। যদি ধানত ৰং আহি যায় তেতিয়া FCI মানে ধানটো গ্ৰহণ নকৰে। সেইকাৰণে ধানটো যেন চালি জাৰি চফা কৰি আনক, কাৰণ কি যোনটো তেওঁলোকে এতিয়া পাই আছে তাতকৈ কুইণ্টলত প্ৰায় 800 ইয়াত বেছিকৈ তেওঁলোকে পাব। আমাৰ ৰঙিয়াৰ কৃষক ৰাইজৰ কাৰণে এটা ভাল খবৰ, ইয়াৰ আগতে আমাৰ বহু কৃষকে উচিত মূল্যত ধান বিক্ৰী কৰিব পৰা নাছিল। খুব কম মূল্যতে 450 মোন, অৰ্থাৎ কুইণ্টল 12,000 বিক্ৰী কৰিবলৈ বাধ্য হৈছিল, খেতি মানে পইচাৰ অভাৱৰ কাৰণে। গতিকে এইবেলি কেন্দ্ৰীয় চৰকাৰৰ নেতৃত্বত অসম চৰকাৰেও এটা ভাল পদক্ষেপ লৈছে। গতিকে এই পদক্ষেপত আমি আদৰণি জনাইছোঁ। আমাক ঠিক তেনেকৈ ৰঙিয়াতো আমাৰ এটা FCI ধান ক্ৰয় কেন্দ্ৰ আৰম্ভ কৰিছে। এই FCI ধান ক্ৰয় কেন্দ্ৰলৈ মই আজি আহি আচলতে নথৈ আনন্দিত, কাৰণ ইয়াত কোনো ধৰণৰ মধ্যভোগী নাই। ইয়াৰ পৰা মই ধানটো ক্ৰয় কৰাৰ পিছত মোৰ একাউণ্টছত হয়তো 2-3 দিনৰ পিছতে মই পইচাটো পাবলৈ সক্ষম হ'ম। এইটো এতিয়া বৰ্তমান আমাৰ ইয়াৰ আগতে আছিল 500-450, এইবাৰ ধানৰ মূল্য মোন 780 আৰু কুইণ্টল 1940। গতিকে এইটোতো এটা ভাল পদক্ষেপ। গতিকে এই সুবিধাখিনি আমাৰ ৰঙিয়াৰ দুখীয়া কৃষক বন্ধুসকলে মই লোৱাৰ কাৰণে আহ্বান জনাইছোঁ। আৰু এগ্ৰিকালচাৰ অফিচৰ পৰা একোখন চাৰ্টিফিকেট লৈ গ'লে ইয়াত চাফা ধান আৰু ভাল উৎকৃষ্টমানৰ ধান আনি ক্ৰয় কৰি নিজৰ উচিত মূল্যটো লোৱাৰ কাৰণে সুবিধা লৈ যায়। আপুনি কিমান বিক্ৰী? মইতো 40 কুইণ্টল দিম। আজি মই অলৰেডি 25 কুইণ্টল ধান আনিছোঁ, আৰু এসপ্তাহ পিছত আৰু মই বাকী 15 কুইণ্টলো দিম, দিবলৈ সক্ষম হ'ম। গতিকে যিহেতু আমি ইয়াতে উচিত মূল্য পাম বা পাইছোঁ, গতিকে মই এইটো দামতে ধানটো বিক্ৰী কৰিবলৈ সক্ষম হৈছোঁ। খেতিয়কে ধানটো বিক্ৰী কৰিব হ'লে তেখেতসকলক এখন প্ৰমাণপত্ৰ দৰকাৰ হয়, খেতিয়ক যে হয় সেইটো মানে আমি সেইটোৰ কাৰণে আমি ফাৰ্মাৰ চাৰ্টিফিকেট এখন দিওঁ। তো প্ৰথমতে খেতিয়কজনে কৃষি বিভাগত আপোনাৰ যোগাযোগ কৰিব লাগিব আৰু নিজৰ নথিপত্ৰসমূহ আৰু লগতে আপোনাৰ 2 ফৰ্ম ফিল আপ কৰিব লাগিব। সেইখিনি কৰাৰ পিছত আমি তেখেতসকলক ফাৰ্মাৰ চাৰ্টিফিকেট এখন দিওঁ। সেই চাৰ্টিফিকেটখন লৈ তেওঁলোকে FCIৰ লগত যোগাযোগ কৰিব। কৰাৰ পিছত সেই চাৰ্টিফিকেটত তেওঁলোকৰ কোনটো দাগৰ কিমান বিঘা মাটিত কিমানখিনি কি জাতৰ ধান খেতি কৰিছে গোটেই উল্লেখ কৰা থাকে। তো সেইটো ওপৰত ভিত্তি কৰিয়ে FCI তেওঁলোকৰ পৰা ধানখিনি ক্ৰয় কৰিব। আৰু যোনটো তেখেতৰ পইচা, যোনটো পে'মেণ্ট, সেইটো সেই এপ্লিকেশ্যনৰ সময়ত যোনটো একাউণ্ট নাম্বাৰ তেওঁলোকে আমাক দিছিলে সেই একাউণ্টত ডাইৰেক্ট পইচাটো সোমাই যাব। ইয়াৰে মাজত কোনো অন্য মানুহৰ কোনো মানে ভূমিকা নাই। খেতিয়কে নিজে নিজৰ বস্তু আনি বিক্ৰী কৰিব আৰু উচিত মূল্যটো নিজৰ একাউণ্টত পাব।